মই দেউতা মই লৈ মজা কাটিলোঁ হৈ খেলা না সেইটো পাগল হ'ব প্ৰথম কথা বিকজ তাৰ চাইক'লজিত মোক সোমাই লৈছেতো কাৰণ সি গান নাগায় গান নাগালেতো জুবিন গাৰ্গ হ'ব নোৱাৰে গাঁৱনে চুৰি জানে পাগল বুলি কয় মোক জুবিন দাৰ গানে আচ্ছা মই জুবিন দাৰ গানে যি টি কৈ দিব পাৰোঁ আপুনি বাতৰি চাইছেন নাই নাজানো কিন্তু বহু জুবিন গাৰ্গৰ জন্ম হৈছে লখিমপুৰ গহপুৰৰ ফালে এটা সৰু ল'ৰা হুবহু হা ষ্টাইল জুবিন গাৰ্গ আপোনাক গুৰু মনাদি মানে মাধৱ সি বহু মঞ্চলৈ তাক মাতিছে জুবিন দাৰ ষ্টাইলত কথা কয় তাহাঁতক লক্ষ্য কৰিছে জুবিন দাৰ কেনেকুৱা লাগে না সেইটো পাগল হ'ব প্ৰথম কথা বিকজ তাৰ চাইক'লজিত মোক সোমাই লৈছেতো কাৰণ সি গান নাগায় গান নাগালেতো জুবিন গাৰ্গ হ'ব নোৱাৰে যে মিমিক্ৰি সি মিমিক্ৰি আৰ্টিষ্টটো নহয় প্ৰথম কথা সি সৰু ল'ৰা এতিয়া ডাঙৰ ল'ৰা হ'লে মই গালি পাৰি লৈছোঁ তাক গালি পাৰিব নোৱাৰোঁ এতিয়া সৰু ল'ৰা মই দেউতা মই লৈ মজা কাটিলোঁ হৈ খেলা ঘৰ গুচি যাওঁ বেলেগ উপায় নাই আৰু কি ক'ম আৰু কিন্তু সেইটো যদি বুষ্ট আপ কৰি থাকে তাক সি পাগল হৈ গৈ থাকিব লাষ্টত হস্পিটেলত যাব চিধা চিধি কথা কৈছোঁ চ' সেইটো তাক কৰিব নাপায় সি যিটো বস্তু তাক সেইটো হ'বলৈ দিব লাগে সি মোৰ কথা ক'লে মোৰ নিচিনাই কথা ক'লে জুবিন গাৰ্গ নহয় নহয় সি সেইটো যে তাৰ মূৰত সোমাই দিয়ে যে অঁ তই এইটো তই এইটো তই সি বলিয়ে হৈ যাব অলপ পিছত গান গালে বেলেগ এটা এতিয়া মৰিগাঁও ল'ৰা এটা আছে মোৰ সি ভইচটো অলপ মোৰ নিচিনা তাৰ সি ধুনীয়া গান গায় সি মোক লগ কৰি চাইছে মই কৈছোঁ তই ভাল গান গাওঁ বঢ়িয়া গায় মই কৈছোঁ যে মই তোৰ চিনেমাত মানে গোৱাম ক'ৰবাত সেইটো বেলেগ কথা কিন্তু কথা কৈ পেলাই ইউ কেনট বি জুবিন গাৰ্গ ইট ইজ লাইক এইটো পেণ্টটো যে এনেকুৱা পিন্ধিছে আপুনি এইটো হাই উঠা কৰে এচি এচি এইটো কমি যে ভাল দেখি সি মোক দিছে আচ্ছা মানে এচি পেণ্ট এইটো এচি হওক ডিচি হওক পেণ্ট পেণ্ট আৰু মিমিক্ৰি আৰ্টটো বেলেগ মিমিক্ৰি আৰ্টে মোৰো কৰিব তোমাৰো কৰিব অমিতাভ বচ্চনৰো কৰিব ৰাজকুমাৰ কৰিব হা আমজাদ খানৰো কৰিব দেটছ এন আৰ্ট বাট হি ইজ নট ফলোয়িং দেট হি ইজ অনলি ফলোয়িং মি গতিকে সেইবিলাক বস্তু বুষ্টআপ কৰিব নাপায় আপোনাক অন্ধভাৱে ভাল পায় ভাল পোৱাটো বেলেগ কথা ভাল পাই থাকক কিন্তু যদি চাইক'লজিত মই সোমাই যাওঁ সি জীৱনত একো হ'ব নোৱাৰে কিন্তু তাক এতিয়া আপুনি কি উপদেশ দিব পঢ়া শুনা কৰক বা আগুৱাই যাওক পঢ়া শুনা কৰক আগুৱাই যাওক ক্লাছ নাইনত পঢ়ে জুবিন গাৰ্গ হ'বলৈ কি আছে সি মোৰ ধৰণে কথা পাতিলে তেনেকৈ নহয় নহয় বহু শিল্পীৰ সপোন থাকে মই জুবিন গাৰ্গ হ'ম কিন্তু জুবিন গাৰ্গে মঞ্চত কৈছে জুবিন গাৰ্গ হ'বলৈ কিমান কষ্ট কিমান সাধনা কিমান ত্যাগ লাগে অকণমান যদি কৈ দিয়ে সেইবোৰ কষ্ট বহুত আছে কষ্ট আছে সাধনা আছে বা টাইম আছে আই হেভ ট্ৰেভেল টাইম চ' সেইটো বুজাবলৈ বৰ দিগদাৰ আৰু মানে কি সেইটো মানে বুজাবলৈও দিগদাৰ ক'বলৈও দিগদাৰ বৰ দিগদাৰ সেইটো মানে দুটা মানুহ একে নহয় আচলতে প্ৰথম কথা ইমিটেশ্যন হয় ইমিটেট কৰিব পাৰে কোনোবাই মোৰ নিচিনা গান গাব পাৰে বাট টেলেণ্টটো ক'ত 36,000 গান গোৱাটো ইটছ লাইক ইউ নিড সামথিং এলছ মই অলপ বেলেগ মাল